নমস্কাৰ বন্ধুসকল, মই আজি আপোনালোকলৈ আনিছোঁ ভাল খবৰ। আহক তেন্তে চাওঁ কি সেই ভাল খবৰটো। এন এইচ এম নেশ্যনেল হেল্থ মিছনৰ SW অৰ্থাৎ ছাৰ্ভেলেঞ্চ ৱৰ্কাৰ, যি স্বাস্থ্য বিভাগৰ কণ্টেক্সুৱেলৰ 400টা পদ আছিল, অসমৰ বহুতো বন্ধু বান্ধৱে এই পদত আবেদন কৰিছিল। তেওঁলোকৰ জ্ঞাতাৰ্থে মই জনাব বিচাৰিছোঁ যে অহা ইংৰাজী 11 নৱেম্বৰ তাৰিখে ওলাব শ্বৰ্ট লিষ্ট, আৰু এই শ্বৰ্ট লিষ্টেড হোৱাসকলে 18 নৱেম্বৰ আৰু 19 নৱেম্বৰ তাৰিখত স্কিল টেষ্ট দিব লাগিব। এই টেষ্ট ক'ত হ'ব, কিমান সময়ত হ'ব, এয়া NHM অফিচিয়েল ৱেবছাইটত 11 নৱেম্বৰ তাৰিখে আপডেট পাব। বন্ধুসকল, ভিডিঅ'টো ইমানেই আছিল। কেনে পালে, যদি ভাল পাইছে তেন্তে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু যিসকল বন্ধু বান্ধৱে এই চেনেলটোলৈ নতুনকৈ আহিছে, তেখেতসকলে যাতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিয়ে, যাতে আগন্তুক এনেধৰণৰ ভিডিঅ'সমূহৰ আপডেটবোৰ পাবৰ বাবে। ধন্যবাদ।